অনা অসমীয়াৰ আগ্ৰাসনৰ বিৰুদ্ধে হুংকাৰ খিলঞ্জীয়াৰ একদম স্পষ্টকৈ মই আপোনালোকক কৈ দিছো, এবাৰ যদি আমাৰ মানুহ পিতে খুব পিতা খুব পিতা এইটো নচলিছে। শিৱসাগৰত 30 সংগঠনৰ সন্মিলিত সভাত বহিৰাগতক চৰম সকিয়নি। কোনো বহিৰাগতই মাটি ক্ৰয় কৰিব নোৱাৰিব শিৱসাগৰত। বহিৰাগতক মাটি বিক্ৰী কৰা অসমীয়াকো কৰা হ'ব বৰ্জন। বহিৰাগতৰ দোকানত বাধ্যতামূলক অসমীয়া ছাইনবোৰ্ড। বহিৰাগতৰ ব্যৱসায়ক 80% নিযুক্তি দিব লাগিব থলুৱা। এনে বহুত দাবী লৈ শিৱসাগৰত 30 জাতীয় সংগঠনৰ ৰাজহুৱা সভা। শুনক, 30 সংগঠনৰ সভাত কি সিদ্ধান্ত লোৱা হৈছিল। আমাৰ অসমৰ অসমীয়া থলুৱা যুৱক যুৱতীৰ ওপৰত যদি শাৰীৰিকভাৱে আক্ৰমণ কৰিবলৈ হয়, তেওঁলোকে তালি টোপোলা বান্ধি নিজৰ ঠাইলৈ যাবগৈ লাগিব। শিৱসাগৰত কোনো অনা অসমীয়া বা বহিৰাগত সম্প্ৰদায়ে তেওঁলোকৰ সম্প্ৰদায়ৰ নামত দল সংগঠন খুলি ইয়াত দপদপনি চলাব নোৱাৰিব। শিৱসাগৰত থকা, অসমত থকা প্ৰতিখন ব্যৱসায়িক প্ৰতিষ্ঠানত ডাঙৰ ডাঙৰকৈ তেওঁলোকৰ নামফলকসমূহ অসমীয়া ভাষাত লিখিব লাগিব। শিৱসাগৰ জিলাত বসবাস কৰা প্ৰতিজন থলুৱা অসমীয়া ব্যক্তিয়ে তেওঁলোকৰ মাটি বাৰীকে ধৰি যিকোনো সম্পত্তি কোনো কাৰণতে কেইটামান টকাৰ লোভত বহিৰাগত ব্যক্তি বা অনা অসমীয়াক বিক্ৰী কৰিব নোৱাৰিব। অনা অসমীয়া হাতত বিক্ৰী কৰা আমি খবৰ পাওঁ, তেনেকুৱা অসমীয়া ব্যক্তিক আমি সামাজিকভাৱে বৰ্জন কৰা হ'ব। 13 আগষ্টত ৰাষ্ট্ৰীয় পৰ্যায়ৰ পাঞ্জা খেলুৱৈ জিমি দাসৰ ওপৰত 3-4 জনীয়া বহিৰাগত বনিয়াৰ দলে কৰিছিল আক্ৰমণ। শিৱসাগৰৰ বাবুপত্ৰিত সংঘটিত হৈছিল এই জঘন্য ঘটনা। অৰুণ লাহতি, মনীষ পুত্তাৰ আৰু অজয় লাহতি নামৰ 3 বনিয়াৰ আক্ৰমণত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছিল জিমি দাস। দুদিন পাছতে অনুৰূপ ঘটনা ঘটিছিল যোৰহাটত। খিলঞ্জীয়া যুৱকক বহিৰাগতই দিছিল ভাবুকি। ইয়াৰ পাছতেই বহিৰাগতৰ দপদপনিৰ বিৰুদ্ধে এইবাৰ এনেদৰে জাঙোৰ খাই উঠিছে খিলঞ্জীয়া। শিৱসাগৰৰ ৰাজহুৱা সভালৈ আমন্ত্ৰণ কৰাৰ পাছতো উপস্থিত নোহোৱাত 24 ঘণ্টাৰ ভিতৰত ক্ষমা খোজাৰ দাবী বহিৰাগতক। আনকি শিৱসাগৰত নিষিদ্ধ ঘোষণা বহিৰাগতৰ সংগঠন। 24 ঘণ্টাৰ ভিতৰত যিসকল অনা অসমীয়াই আজিৰ সভাখনত উপস্থিত নহ'ল, যিসকল অনা অসমীয়া শিৱসাগৰত ব্যৱসায় কৰি আছে তেখেতসকল উপস্থিত নহ'ল 24 ঘণ্টাৰ ভিতৰত, হাতত কিন্তু তামোল পাণ লৈ 30 সংগঠনৰ লগতে শিৱসাগৰবাসী ৰাইজক ক্ষমা প্ৰাৰ্থনা জনাব লাগিব, অন্যথা তেখেতসকলৰ ব্যৱসায় প্ৰতিষ্ঠানসমূহ বন্ধ কৰি দিয়া হ'ব। ইতিমধ্যে তেখেতসকলৰ সংগঠনসমূহ আমি 30 সংগঠন তথা ৰাইজৰ লগত আলোচনা কৰি আজিৰ পৰা শিৱসাগৰত নিষিদ্ধ ঘোষণা কৰিছোঁ। গতিকে তেখেতসকলে স্বইচ্ছাই, তেখেতসকলে যিসমূহ সংগঠন শিৱসাগৰত কৰি আছে, প্ৰতিটো অনা অসমীয়া সংগঠনে যাতে কালিলৈ পৰা তেখেতসকলে চাৰেণ্ডাৰ কৰে। এই সমগ্ৰ বিষয় সন্দৰ্ভত অহা 19 আগষ্ট সোমবাৰেও পুনৰ অনুষ্ঠিত হ'ব 30 সংগঠনৰ সন্মিলিত সভা। তাতো লোৱা হ'ব বহু গুৰুত্বপূৰ্ণ সিদ্ধান্ত। শিৱসাগৰৰ পৰা ভৈৰৱ মুণ্ডা, প্ৰাগ নিউজ।